গুড মৰ্নিং আপুনি ছাৰ অহা নাই নহয় মোক ছাৰক নালাগে মই আপোনালোককহে লগ কৰিবলৈ আহিছোঁ আমাক অঁ ছাৰ আপুনি যতীন বহিবলৈ দিয়া নাই কিয় বহক বহক নাই নাই নবহো অশি ছাৰ থকা হ'লে নিশ্চয় বহিলোহেঁতেন অশি ছাৰ নথকা তেখেতৰ সন্মুখৰ চকীত বহিবলৈ মোৰ এথিক্সে নকয় অ' বাই দি বাই তোমাৰ নামটো যতীন আছিল ন হয় হয় ছাৰ হে ৰাধেকালৰ পৰীক্ষা চৰীক্ষা দিয়া এছালৈ প্ৰমোশ্যন লোৱা নালাগে ছাৰ মোৰ চিপাহীয়ে হ'ব সপোন নেদেখিলে জীয়াই থকাৰ মজাটো নেপায় নহয় মিষ্টাৰ যতীন আজি তোমাৰ লগত থকাজন কালিলৈ লগত নাথাকিবও পাৰে তাৰপিছত কি কৰিবা তাকে ছাৰ মই এওঁক বুজাওঁ ছাৰ আজি আমাৰ লগত আছে কাইলৈ প্ৰমোশ্যন লৈ গুচি যাব তাৰপিছত তোমাৰ মোৰ কথা থৰি মনত ৰাখিব সময়ে সকলোকে শিকায় ডিম্বেশ্বৰ সময়ে সকলোকে শিকায় আৰু এওঁকো শিকাব আৰু শিকিলেই মই লগত আছো চোৱা তুমি কথাটো হ'ল আহিলে যে থানাত হুলস্থুল নহওক বুলি ভাবিয়েই কথা এটা পাতো বুলি ভাবিলো আকৌ এবাৰ মই আছো ছাৰ ক'ত যে থাকক মোক প্ৰমাণ এটা লাগিব নহয় প্ৰমাণ যতীন ছাৰ চাহ না ছাৰ কেইকাপ আনিম এক কাপ আনিলে হ'ল একেটা ব্ৰেকফাষ্ট কৰি আহিছে চাগে ঠিক আছে ছাৰ বহক কওক এতিয়া মহিলা সমিতিৰ মানুহখিনি 11 বজাত থানাত আহিব অনশন কৰিব মিডিয়াও অৱশ্যে সকলোবোৰকে মতা হৈছে নিজৰ সন্মান শেষ কৰিব চেষ্টা কিয় কৰিছে আপুনি আপোনাৰ লৰাই নিজ মুখেৰে স্বীকাৰ কৰিছে গোটেই মদৰ নিচাত চৰি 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 মিষ্টাৰ অছি ডেট ৱাজ এন এডিটিং ভইচ কি ইংগিতটোহে দি থলোঁ বাই দি বাই মোৰ মোবাইল নম্বৰটো আছেই নহয় যদি কিবা ভাবে থানাৰ বদনাম হোৱাৰ আগতে ভাবে আৰু এটা ফোন কৰিলেই সকলোবোৰ মহিলাক ৰখাব পৰা কেপাচিটি এই শিৱানন্দ ভূঞাৰ আছে আহোঁ ছাৰ কেছটো আমাৰ পৰা আঁতৰাই দিয়াই ভাল হ'ব নেকি তেখেতৰ হাতত পাক্কা প্ৰমাণ আছে চাগে নহ'লে এনেকৈ কথা দমত নকয় কি পাক্কা প্ৰমাণ আছে আপুনি কওকচোন শুনো কিবাৰ ব্যৱস্থা কৰিছে সিহঁতে কিন্তু কি কৰিছে খুৰী ক'লৈ যায় কাম এটা আছে কি কাম মই জানো কৰিব বা নকৰিব বুলিওতো ক'ব নোৱাৰো মই তেনেকৈ সিদ্ধান্ত দিব পৰাকৈ আপোনাৰ ঘৰৰ মানুহতো নহয় কিন্তু কিয় কৰিছে বুলি সুধিম এবাৰ খুৰী ক'ব যদি পাৰে ভাল লাগিব কাৰণ আপুনি নিজেও মিছা কথা বেয়া পায় হ'ব দিয়ক নালাগে ক'ব কিন্তু খুৰী পাৰিলে এবাৰ আপুনি নিজকে সুধি চাবচোন ভাল কাম কৰিছেনে নাই মই নিজক সুধি বাসন্তীৰ ভালৰ কাৰণে এই কাম কৰিছোঁ মই তোমালোকৰ চকুত বেয়া কাম কৰিছোঁ কাৰোবাৰ জীৱন বচোৱাতকৈ কাৰোবাৰ চকুত বেয়া হ'বলৈ মই ভাল পাইছোঁ খুৰী কি হৈছে মোক ভালকৈ খুলি কওকচোন ছাৰ চাহ আনিছিলোঁ আহি খাই আছোঁ ক'লৈ যায় ছাৰ কাম এটা আছে ছাৰ আমাক লেডি পুলিচ লাগিছিলে মানে ছাৰ মানুহগৰাকীয়ে যিটো কৈছে সেইটো কৰিবই আৰু ছাৰ বহুত মাইকী মানুহ যদি আহি যায় কি হ'ব আমাৰ থানাত দুজনীহে লেডি পুলিচ আছে দেখা যাব ময়ো যাম আপোনাৰ লগত কি অঁ বাসন্তী বৰপ্ৰতি মোৰ দায়িত্ব আছে এবাৰ মিস্ত্ৰীদা ভালকৈ ঠিক হৈ আহক তাৰপিছত সুৰজিতৰ বাপেকক কি কৰিব লাগে সেয়া আমি ভাবিম কিন্তু এতিয়া আমাৰ প্ৰথম চিন্তা হৈছে কেনেকৈ বাসন্তী বৰ গিৰিয়েকক হস্পিটেলৰ পৰা সুস্থ কৰি ঘূৰাই আনিব পাৰোঁ তুমি মোক বুজি পোৱাৰ বাবে ধন্যবাদ জাননী তুমি মোক ভুল বুজিবা বুলি মই বৰ ভয় খাইছিলোঁ জানা আৰে ভুল কিয় বুজিম খুৰী ভুল বুজিবলৈনো কি আছে আপুনিতো একো ভুল কৰা নাই ব'লক এতিয়া
তুমি যাবা জানো? অঁ ময়ো যাম। জানো বাসন্তী বাই এতিয়া আমি দুইগৰাকীকে অলপ ভুল বুজিব পাৰে, কিন্তু এদিন চাব পিছত যেতিয়া বাসন্তী বাই সকলো কথা গম পাই যাব লাহে লাহে সব বুজি পাব। এতিয়া বলক। বলা। হেল্ল' এই খুৰা কথাকেইটাখন পঢ়ি আছে, শ্লোকবোৰ অকণ মনত পৰা যেন লাগিছে। নাই এতিয়াও মানুহ চিনিব ভালকৈ পৰাই নাই। অঁ কাইলৈ লৈ যাম আকৌ এবাৰ ডক্টৰৰ ওচৰলৈ, ভাল হ'ব যেন লাগিছে। অঁ অঁ তোমালোকে চিন্তা কৰি নাথাকিবাচোন, আৰু এই খুৰীকো চিন্তা কৰিবলৈ মানা কৰিবা। অঁ কি পঞ্চী আকৌ ইয়ালৈ কেলৈ আহে? নালাগে আহিব, এই ঘৰটো সৰু জানাই দেখোন। হ'ব দিয়া। অঁ ভণ্টি কামলৈ গ'ল, খুৰা ভিতৰতে আছে। অঁ অঁ হ'ব দিয়া। অঁ মই খুৰাৰ লগত ৰাতি কথা পাতি দিম। ভালে আছে? হয় ভালে আছো। মালিকনী ঘৰত আছেনে? থাকিব লাগে, মই এইমাত্ৰহে ভিতৰৰ পৰা আহিছোঁ। জানমণি তাই অফিচ গ'ল না? ঠিক আছে মই মালিকনীৰ ওচৰৰ পৰা আহোঁগৈ। কিবা হৈছে নেকি? সূৰ্যজিতৰ বাপেকে মহিলা সমিতিৰ মানুহক ব্যৱহাৰ কৰিছে সূৰ্যজিতক উলিয়াবলৈ। ময়ো চাওঁ কেনেকৈ উলিয়াব পাৰে, তাকে মালিকনীহঁতক কৈ থৈ আহোঁ ইয়াৰে মহিলাখিনিক এৰেঞ্জ কৰিবলৈ। জানমণি থাকিব লাগিব। মই কথাটো বুজা নাই, এনেকৈ কাৰোবাক জেলৰ পৰা উলিয়াই আনিব পাৰে নেকি? আমাৰ আইনত সুৰুঙা বহুত, সকলো সম্ভৱ। আপুনি ৰওক মই আহি আছোঁ। ঠিক আছে। লাহে লাহে আহক, লাহে লাহে। ইয়াতে বহি দিব নালাগে নেকি? ইয়াতে হ'ব। ইছ ৰাম, কেনেকৈ মোচো কাষলেনো? বাইকখন ষ্টেণ্ড কৰি থৈ আহোঁতে গাত এটাত ভৰি পৰি গৈছিল। ইছ ৰাম, ফুলি গৈছে দেখোন। নুৰবাক ফোন কৰোঁ ৰ'ব। নালাগে, তাই অফিচ গৈ পাইছে চাগৈ। ফোন নকৰিবা, মই ৰেষ্ট ল'লে ভাল পাম। হে এইটো এক্সৰে কৰিব লাগিব তো। তুমি ডক্টৰ? হে নহয়, যেনেকৈ ফুলিছে হাড় ফাটিছে চাগে। হাড় ফটা হ'লে মই থিয় হ'ব নোৱাৰিলোহেঁতেন, মই বাইক চলাই ৰুম পালোহেঁতেন। মনৰ জোৰতহে আহিছে, মই নুৰবাক ফোন কৰোঁ। কানু কথা এটা গ'লে বুজিবা, মোৰ ৰেষ্ট ল'লে ভাল হ'ব। এটা কাম কৰা, এইটো লোৱা, ফাৰ্মাচীৰ পৰা ক্ৰেপ বেণ্ডেজ এটা লৈ আহিবা, বান্ধি থ'লে ভাল পাম। হালধিও লৈ আহিম ৰ'ব, বান্ধি থ'লে বিষটো কাটিব। অঁ হ'ব, তুমি নুৰক ফোন নকৰিবা। বাক কোৱা হ'লে ভাল আছিলে নেকি? মই কৈছোঁ ন। হ'ব দিয়ক, মই আহি আছোঁ ৰ'ব। কিয় গৈছিলে সেই মানুহটোক সহায় কৰিবলৈ? উপায় নোহোৱা হৈছে ছাৰ। নহ'লে? নহ'লে কি কি কৰিব? সি মাৰি থৈ যাব, ইমান পাৱাৰ তাৰ। পাৱাৰ তাৰ আছে কাৰণে আপুনি এওঁলোকৰ সহায় বিচাৰি আহিছে। তাৰ পাৱাৰতকৈ আপোনালোকৰ পাৱাৰ বেছি হোৱা হ'লে পুতেকৰ লগত সিও জেলত সোমাই থাকিলেহেঁতেন, কিন্তু পাৰিছে কিবা কৰিব? আপোনালোকৰ মানুহে এনেকৈ সহায় কৰিলে তাক পুলিচে কি কৰিব পাৰিব? সি যদি ধমকি দিছিলে আপোনালোকে আইনৰ সহায় ল'ব লাগিছিলে, কিন্তু এনেকৈ সহায় কৰি আপোনালোকে নিজে নিজৰ বিপদ চপাইছে।
গুজে গজালি হব এতিয়া চাই থাকক। ও দাদা, এই অচিটো খঙৰে ওলাই গল যে কিয়? মোৰ মূৰটো কৰিবলৈ আহিছিলে চৈতেনু, মোৰ মাথা গৰম হৈ আছে, এই যোৱা এতিয়া। মই নৱক লগ কৰিবলৈহে আহিছো, মোৰ মতে কিন্তু শিৱানন্দৰ কথাত একো কৰিবলৈ যাব নালাগে। নেলাগে, গলেই পোৱাই। কি, কিয় গল? অ, সুৰজিত যদি জেলৰ পৰা ঘূৰি আহিব লাগিল নহয়, গলিত মানুহ থাকিব নোৱাৰা হ'ব। এই মানুহৰ তেজ দাঁতত লগা বাঘৰ কথা শুনিছে নহয়, তাৰ গাটো জেলত তেজ লাগি আহিব। তাকে, মিষ্টিক যদি কিবা কৰি পেলায়? এ, একো কৰিব নোৱাৰে। তুমি গেৰাণ্টি দিব পাৰিবা? অ, মই আকৌ কেনেকৈ গেৰাণ্টি দিম? নোৱাৰা যদি পেক পেকাই চাকিলে, মই বেলেগ এটা কথা চিন্তা কৰি আছো। কি চিন্তা কৰিছে? যদি মহিলা সমিতিয়ে সুৰজিতক নিৰ্দোষী বুলি দাবী কৰে, শিৱানন্দও পুতেকক নিৰ্দোষী বুলি কিবা প্ৰমাণ দিয়ে, তেনেহ'লে মঞ্জিত দেখোন আকৌ কেছত ফচি যাব। ভাল কথা এটা কৈছে দাদা, মই নৱক ফোন কৰোঁ। নেলাগে ফোন কৰিব, সি চাগে ওচৰতে আছে, গম পালে মিষ্টিক কিবা ঘটনা ঘটাব পাৰে। আমি ঠাণ্ডা মগজেৰে কিবা এটা ভাবিব লাগিব। ভাবক, তোৰ মূৰটো গৰম হৈ আছে নেকি? তয়ো ভাব। বিষাই আছে ন? কেপ বেণ্ডেজ নাপালো, সেইকাৰণে এইটোকে লৈ আহিলোঁ। অলপ পিছত বেলেগ ফাৰ্মাচীত পাম চাগে, লৈ আহিম দিয়ক। কিবা ক'ব? তোমাক দেখি মোৰ অমনলৈ মনত পৰিছে। অমন মানে? মোৰ ভাইটি। সৰুৰে পৰা সি মোৰ কিবা এটা হ'লেই মালিচ কৰা, মলম লগোৱা চব সেই কৰে। একোৱে ক'ব নালাগে তাক, মোক বহুত মৰম কৰে। মইতো আপোনাক মৰম কৰোঁ। মোৰ এটাই ভাইটি আছিল, এতিয়া দুটা হ'ল। মোৰ এটাও দাদা নাছিল, এতিয়া এটা হ'ল। পাগলটো। আমি আপুনি কোৱাৰ দৰেই কৰিম, কিন্তু মিস্ত্ৰী যাতে একো নহয়। কিয়, লিখি দিলেহে বিশ্বাস কৰিবা নেকি? একো নহয়, তাৰ ওলোটাই তাৰ মেডিকেলৰ সমস্ত খৰচ মই বহন কৰিম, কথা দিলোঁ। তোমাৰ ছাৰ কলৈ গ'লহে যতীন? হৰি, আপোনাৰো ছাৰ? নামানো মই ছাৰ বুলি, তোমাৰ ছাৰক কৈ দিবা। আপুনি কিন্তু এদিন ফচিব, আপোনাৰ পৰিয়ালটো আছে, এবাৰ ভাবিব। হ'ব, মোৰ পৰিয়ালৰ কথা মই ভাবিম, তুমি তোমাৰ কথা চিন্তা কৰা। তোমাৰ ভৱিষ্যতটো শূন্য হ'ব কেতিয়াবা। এতিয়ানো কি আছে মোৰ? একো নথকা মানুহে শূন্য হোৱালে ভয় নকৰে ডিম্বেদা? তোমাক কথাত নোৱাৰে কোনেও। আনৰ টকাৰে নচলো যে, সেইকাৰণে নিজৰ কথাকেইটা মূৰ তুলি কওঁ। তুমি মোক ঠাট্টা কৰিছা? যদি ভাবিছে হয়, আৰু সেই সুবিধাটো আপুনি নিজেই দিছে। তুমি লিমিট ক্ৰছ কৰিছা যতীন, তুমি নাজানা মোৰ হাত কলৈকে আছে। দুদিন পাছত যেতিয়া আপোনাৰ সেই চাকৰিটো যাব নহয়, তেতিয়া ময়ো চাম আপোনাৰ হাত কিমান ওপৰলৈকে আছে। চাকৰি মই খাম, তোমাৰো আৰু তোমাৰ সেইজন ছাৰৰ। খাই দেখকচোন, ঘোচ খাই খাই তেল ফাটিছে আপোনাৰ। ডাঙৰ সৰু নাচাম, গুলা গুলিকে খুন্দিম। কিন্তু অচি হ'ল বুলি যি বিচাৰে নোৱাৰিব তাকে কৰিব। আপুনি কি কৰিব পাৰো চাব নেকি আপুনি? হা, তোমাৰ ছাৰে কাক ফোন কৰিছেহে? নিজে সুধি নাহে কিয়? যাকেই ফোন নকৰক, মই কিন্তু ভয় কৰা পিঠৰ নহয়। এ, হ'ব, দেখিম। ছাৰ, মই ইঞ্চপেক্টৰ সৌৰভ বৰুৱাই কৈছোঁ। হয় ছাৰ, ডি এছ পি ছাৰৰ কথা পাছত পাতিম দিয়ক। আচ্ছা, আপোনাক কথা এটা ক'বলৈ ফোন কৰিলোঁ। আমাৰ থানাৰ কনষ্টেবল ডিম্বেশ্বৰ যে ঘোচ লওঁতে হাতলোতে ধৰা পৰিছে। কি ছাৰ, কেতিয়া কি কৰোঁ ছাৰ? থেংক ইউ ছাৰ, থেংক ইউ, ৰাখিছোঁ ছাৰ। আপুনি মোক এনেই ফচাইছে, এটকা আপুনিহে দিছে মোৰ হাতত? এইটো হাতলোতে ধৰা পৰিবলৈ দিয়া টকা, একাউণ্ট ডিটেইলছখিনি উলিয়াম বাৰু। ৰাতটো লাখ টকাৰ প্ৰমাণ আছে। ছাৰ কি কৰা যায়? ছাৰ কি কৰে আপুনিহে জানিব।
ভৰুৱাই খটক। অকে স্যার। এবৰ কৰাতকে আপুনি আপোনাৰ লৰাক হলনি কৰিবলৈ চেষ্টা কৰিব লাগিছিল। হেইটুকেই এবাৰ টার্গেট কৰি লৈছো। কিন্তু কি জেলত থাকিলে মই তাক হলনি কৰিম কেনে কৰে? আৰু সেই কাৰণে তাক উলিয়াই আনিবলৈ মই এইবিলাক কৰি আছো। আমি আপুনি কোৱাৰ দৰে কৰিম। কিন্তু মিস্ত্ৰী যাতে একো নহয়। কিয়? লিখি দিলেহে বিশ্বাস কৰিবা নেকি? একো নহয় তাৰ। ওলোটাই তাৰ মেডিকেলৰ সমস্ত খৰচ মই বহন কৰিম। কথা দিলোঁ। জানবনে আপুনি